হেল্ল' এভৰিৱান, বনিতাছ কিটচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই শুকান মাছেৰে পচলা খাৰৰ ৰেচিপি এটা আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব। গতিকে আহক ভিডিঅ'টো চাই লওঁ। পচলা বনাবৰ বাবে এটা কলৰ পুলি কাটি ল'ব লাগিব। কোনটো কলৰ পুলি পচলাৰ বাবে ভাল হ'ব এইটো মই চাই লৈছোঁ। এইটো কলৰ পুলি পচলাৰ বাবে ভাল হ'ব যেন লাগিছে। এনেদৰে কলৰ পুলি কাটি লৈ ওপৰৰখিনি গুচাই ল'ব লাগে। আৰু এতিয়া এইখিনি পচলা মই সৰু সৰুকৈ কাটি ল'ম। এনেদৰে গোটেইখিনি পচলা সৰু সৰুকৈ কাটি ল'ব লাগে। এয়া মোৰ পচলা কটা হৈ গ'ল। পচলা খাৰৰ বাবে মই পচলাখিনি কাটি লৈছোঁ। শুকান মাছ লৈ লৈছোঁ, ভীমকলৰ বাকলি পুৰি খাৰ বনাই লৈছোঁ আৰু কেঁচা জলকীয়া লৈ লৈছোঁ। এতিয়া গেছত কেৰাহী বহাই দিছোঁ। কেৰাহীত তেল দি দিছোঁ, তেলখিনি গৰম হৈছে। এতিয়া ইয়াতে শুকান মাছখিনি মই ভাজি ল'ম। মাছখিনি এনেদৰে ওলটাই দিছোঁ। এয়া মোৰ মাছখিনি ভজা হৈ গ'ল। এতিয়া এইখিনি উঠাই দিম। গোটেইখিনি মাছ মই উঠাই লৈছোঁ। এতিয়া কেৰাহীত তেল দি দিছোঁ। তেলখিনি গৰম হৈছে। ইয়াতে এতিয়া মই কেঁচা জলকীয়া দি দিছোঁ। খাৰত জলকীয়া বেছি হ'লে ভাল লাগে। আপোনালোকে কিমান জলকীয়া খায় দি দিব পাৰে। এতিয়া ইয়াতে মই পচলাখিনি বহাই দিছোঁ। পচলাখিনি বহাই দি মই ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াত মই নিমখ দি দিছোঁ। নিমখখিনি দি গোটেইখিনি পচলা মই ভালদৰে লৰাই দিছোঁ। এতিয়া এনেদৰে পচলাখিনি মই কিছু সময় ভজা যাবলৈ দিছোঁ।
আৰু মাজে মাজে লৰাই দিছোঁ। এতিয়া ইয়া মই খাৰ লৈ লৈছোঁ আৰু গোটেইখিনি খাৰ ইয়াত দি দিছোঁ। খাৰখিনি দি মই ভালদৰে লৰাই দিছোঁ। এতিয়া কিছু সময়ৰ কাৰণে ঢাকনি দি দিছোঁ। ঢাকনি গুচাই কিছু সময় পিছত এয়া মই পচলাখিনি লৰাই দিছোঁ। এতিয়া ইয়াত হালধি দি দিছোঁ। খাৰত কিছুমানে হালধি ব্যৱহাৰ নকৰে, মই অকণমান দি দিছোঁ হালধি আৰু ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াত মই পানী দি দিছোঁ। পানী দি গোটেইখিনি পচলা মই ভালদৰে লৰাই দিছোঁ। এতিয়া ভাজি থোৱা শুকান মাছখিনি ইয়াতে দি দিছোঁ আৰু ভালদৰে মিক্স কৰি লৰাই দিছোঁ। আৰু কিছু সময় ঢাকনি দি সিজিবলৈ দিছোঁ। কিছু সময় পিছত এয়া ঢাকনি গুচাই দিছোঁ আৰু পচলাখিনি ভালদৰে লৰাই দিছোঁ। আৰু ঢাকনি দি কিছু সময় সিজিবলৈ দিছোঁ। কিছু সময় পিছত এয়া ঢাকনি গুচাই দিছোঁ। খাৰৰ পানীখিনি শুকাই গৈছে। আমাৰ শুকান মাছেৰে পচলা খাৰৰ ৰেচিপিটো বনোৱা হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিছোঁ। আমাৰ দেউতাই খাৰত কেঁচা মিঠাতেল দিলে ভাল পায়, গতিকে মই অকণমান মিঠাতেল দি দিছোঁ। এয়া আমাৰ পচলা খাৰৰ ৰেচিপিটো বনোৱা হৈ গ'ল। ৰেচিপিটো বনাবলৈ অতিকে সহজ হয় আৰু খাবলৈও বিৰাট টেষ্টি হয়। এয়া পচলা খাৰৰ ৰেচিপিটো বনোৱা হৈ গ'ল। আপোনালোকে যদি আগতে এনেকুৱা ৰেচিপি খাই পোৱা নাই, তেনেহ'লে বনাই নিশ্চয় খাব আৰু কেনে পায় মোক কমেণ্ট কৰি জনাব। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। মই আপোনালোকৰ ওচৰলৈ আকৌ আহিম নতুন নতুন থলুৱা ৰেচিপিৰ ব্যঞ্জনৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ।